আজি ডাঙৰি বকি আছো ঘৰৰ কাম খেতিয়ক মানুহৰ সেইটোৱে কাম এনেকৈ ডাঙৰি বকি আছো আজি বছরে হাতিয়া চেরা লই এনেকে মরণা দিছিল এই বছর আর গোটাই মানুষের ধান কাটি হওয়া নাই ডাঙরি বুকিব থাকে সেখানে হারিয়া মাতিলেও মানুষ পোৱা নাই অকলে অকলে দিয়েছো আজি মরণা উপায় নাই আর অকলে হলেও করবই লাগিব এটা অল্প কোনোলকে বুকিব লাগিব একবার এইটো শিলগুটি কিবা কিবা আছিলে সেইটো কাৰণে এইটো নেট বিচাৰি দিছোঁ জালি এইটো আঁঠুৱা নিচিনা এইটো শিলগুটি চিলগুটি আহিলে ইয়াত চাঞ্চ নাপায় আৰু এইটো এইটো এনেকৈ জালিটো বহুত ডাঙৰ আছে এইটো চোতালটো কভাৰ কৰে আৰু এইপিনে এনেকৈ গোটেই ৰাউণ্ডটো দি দিছোঁ ইয়াত চোতালত কি হৈছিলে আমাৰ এইটো আগতে শিলগুটি জমা কৰি থোৱা আছিলে সেইপিনে এতিয়া বাহিৰত ওলাই দিছোঁ শিলগুটিবিলাক সেইটো বাহিৰত জমা কৰি থোৱাটো এইটো শিলগুটি মানে ইয়াত আছিলে সেইটো কাৰণে এতিয়া ধানত শিলগুটি পৰিব বুলি এই আঁঠুৱা জালটো আনিলোঁ এইটো আনি এইবাৰ মৰণাত দি দিছোঁ চাই লওঁ কেনেকৈ হয় আৰু বহুত আছে বাৰু মৰণা দিবলৈ যিমান দূৰ পাৰে দি থাকিম অলপ অলপ ডাঙৰি বোকা মৰণা দিয়া এইবিলাক খেতিয়কৰ ভিডিঅ'টো চাই কেনেকৈ পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু যদি মোৰ চেনেলত নতুন ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইবটো কৰি দিব বাই